আমাৰ শুকুৰবাৰৰ এই বিশেষ অনুষ্ঠান ফ্ৰাইডে ফোকাছলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আমি আকৌ কথা পাতিবলৈ লৈছোঁ এজন প্ৰতিভাশালী স্ক্ৰিপ্ট ৰাইটাৰ আৰু অসমীয়া ৱেব ছিৰিজৰ সৈতে জড়িত ব্যক্তিৰ সৈতে, আৰু তেওঁ হৈছে এছ ফাইভ নামৰ জনপ্ৰিয় ৱেব ছিৰিজ নিৰি নাইনত ইতিমধ্যে প্ৰচাৰিত আৰু সকলোৰে দ্বাৰা সমাদৃত এখন জনপ্ৰিয় ৱেব ছিৰিজ এছ ফাইভৰ স্ক্ৰিপ্ট ৰাইটাৰ ভাস্কৰ শৰ্মা। ভাস্কৰ, আপোনাক আমাৰ এই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। ধন্যবাদ বাইদেউ। আজি আমি এছ ফাইভৰ বিষয়ে কিছু কথা পাতিম, নিশ্চয়। আৰু আমি আমাৰ দৰ্শকসকলে জানিব লাগে এছ ফাইভৰ জাৰ্ণি কেনেকৈ আৰম্ভ হ'ল, কেনেকৈ নিৰি নাইনলৈ এছ ফাইভ আহিল, আৰু তাৰ আগতে মই এছ ফাইভৰ সৈতে জড়িত ব্যক্তিসকলৰ বিষয়ে আমাৰ দৰ্শকসকলক এবাৰ জনাই ল'ব খুজিছোঁ। তেওঁলোকৰ ষ্টৰী, স্ক্ৰীণ প্লে আৰু ডায়লগ আছিল ভাস্কৰ জ্যোতি শৰ্মাৰ, ডাইৰেকশ্যন আছিল প্ৰণৱ জ্যোতি ভৰালী, ক্ৰিয়েটিভ ডাইৰেকশ্যন আছিল কৈলাশ কুমাৰ, এছ'চিয়েট ডাইৰেকশ্যন আছিল মণিকা দাস, ডি অ' পি আছিল কুলেন ডেকা, অলকেশ বৰুৱা, সোনু আৰু দেৱস্মিতা, এডিটৰ আছিল নিৰঞ্জন গগৈ আৰু ভাস্কৰজ্যোতি দলে, আৰু ভাস্কৰজ্যোতি দলে, আৰু বেকগ্ৰাউণ্ড মিউজিক আছিল মুনীন বৰুৱাৰ। গতিকে এইখিনি আছিল ক্ৰিয়েটিভ পাৰ্চন বিহাইণ্ড দ্য চিন, আৰু যিসকলে মূল চৰিত্ৰ ৰূপায়ণ কৰিছিল সেইসকল আছিল মুহি বৰা, ময়ূৰী দেৱী, বিবেক ডেকা, ৰাজ দত্ত, ঋষি ৰাজ, আৰ কে হৰ্ষ, নীল নিপেন দাস, প্ৰণৱ দাস, কিশোৰ দাস, ভাস্কৰজ্যোতি লেখাৰু। এইসকল অভিনেতা অভিনেত্ৰীয়ে অভিনয় কৰিছিলে এছ ফাইভত। গতিকে তেওঁলোকৰ কি সুন্দৰ কাম আমি ইতিমধ্যে এছ ফাইভ যিসকলে চাইছে আপোনালোকে দেখিছে, আৰু যিসকলে এছ ফাইভ চোৱা নাই এতিয়া নতুনকৈ আকৌ আপোনালোকে নিৰি নাইন ছাবস্ক্ৰাইব কৰি এছ ফাইভখন চাব লাগিব। আৰু এতিয়া এছ ফাইভখনৰ ভাস্কৰ, মই এছ ফাইভখনৰ আপুনি কাহিনী লিখিছে, চিত্ৰনাট্য লিখিছে, এটা বস্তু এছ ফাইভখন এখন মানে ছাছপেন্স থ্ৰীলাৰ ৱেব ছিৰিজ, তাত আমি আৰম্ভণিৰ পৰা একেবাৰে শেষলৈকে কিছুমান মানে কি হ'ব, কোনে কি কৰিছে, কেইটামান মাৰ্ডাৰ মিষ্ট্ৰি, ধৰ্ষণৰ ঘটনা, কিবা কিবি এনেকুৱা ধৰণৰ কেইটামান ক্ৰাইম আমি মানে গৈ আছে, কিন্তু আমি ধৰক ভাবোঁ আমুকেই নেকি তামুকেই নেকি, তাৰপিছত নহয়গৈ, বেলেগ এজন হয়, প্লটবোৰ চেঞ্জ হয় পটাপট। গতিকে আপুনি যিহেতু লিখিছে সেইকাৰণে মই আপোনাৰ মুখেৰে অলপ জানিব খুজিছোঁ, মানে আপুনি এছ ফাইভখন আপুনি কেনেকুৱা ধৰণৰ মানে কথা ভাবি চিন্তা কৰি, বা কিয় আপুনি তেনেকুৱা এটা মানে টুইষ্ট থকা এটা কাহিনী, ডিটেক্টিভ কাহিনী এটা লৈ পেলাই আপুনি লিখিবলৈ আৰম্ভ কৰিলে, নে আপুনি সদায় তেনেকুৱাই লিখি থাকে নেকি? নাই নাই, আচলতে তেনেকুৱা মই লিখা নাই। মই আচলতে নাটকৰ মানুহ আছিলোঁ, নাটক লিখিছোঁ, আপোনাৰ আশীৰ্বাদ থিয়েটাৰত নাটক কৰিলোঁ, তাৰপিছত আপোনাৰ ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত প্ৰথমবাৰ কৰিলোঁ মোৰ সেন্দুৰে কান্দিছে বুলি, যিখন ভ্ৰাম্যমান থিয়েটাৰৰ আৰ্হিত মানে ডাবল ষ্টেজ কৰি কিনে আমি কৰি চাইছোঁ, মানে এইটো মানে এটা পৰীক্ষামূলক প্ৰচেষ্টা এটা আছিলে, তো মানুহখিনি খুব ভাল পালে। ৱেব ছিৰিজ চাওঁ, আচলতে ৱেব ছিৰিজ বহুত ৱেব ছিৰিজ মই ধৰক চাইছোঁ, তেতিয়া মনত কিছুমান বস্তু আহে যে এইটো কাম যদি মই কৰিব লাগিলে হয়, মই হয়তো এনেকৈ কিছুমান এইটো হিচাপত কৰিলোঁ হয়, বেলেগ বেলেগ পইণ্টত কৰিলোঁ হয়, তো তেনেকৈ মোৰ মূৰত মানে কিছুমান মানে প্লট জমা হৈ আছিলে। তাৰপিছত ৱেব ছিৰিজৰ কাৰণ ৱেব ছিৰিজৰ সুবিধা আমাৰ অসমত আগতে এনেকুৱা নাছিলে, নিৰি নাইন আহিলে গম পালোঁ নিৰি নাইনে ৱেব ছিৰিজ বিচাৰিছে এনেকৈ, বা ৱেব ছিৰিজৰ মানে কি হয় তেতিয়া মোৰ কাহিনীটো মই মানে থুলমূলকৈ মই লিখি থৈ দিছিলোঁ, মানে তাক ডেভেলপ কৰা নাছিলোঁ। যেতিয়া নিৰি নাইনৰ পৰা যিটো ছাপৰ্ট পালোঁ, ডেভেলপ কৰাৰ পিছত কাহিনীটো এটা বেলেগ গতি ল'লে, যিখিনি আছিল তাৰ ওপৰত আকৌ নতুন নতুন বস্তু কিছুমান কনচেপ্ট কিছুমান আহিলে, আৰু ৱেব ছিৰিজৰ সাধাৰণতে ৱেব ছিৰিজৰ কথাবিলাক কেনেকুৱা, আপোনাৰ ছাছপেন্স থাকে বেছি, ছাছপেন্সটোক ধৰি ৰখাটোৱে বহুত ডাঙৰ কথা, তো এছ ফাইভত মই তেনেকৈ ধৰি ৰাখিবৰ কাৰণে চেষ্টা কৰিলোঁ, চেষ্টা কৰোঁতে মানে তেনেকৈ কাহিনীটো জন্ম হ'ল। আৰু আচলতে মই যিদিনা প্ৰথম বহিছোঁ মই সেইদিনা নাজানো কাহিনীটো ফিনিচিং মই ক'ত কৰিম, কিন্তু লাহে লাহে ডেভেলপ হৈ আছে, কাহিনীৰ মাজত সোমাই গৈ আছোঁ, এনেকুৱা হৈছে যে এটা সময়ত এনেকুৱা হৈছে মই যেন এটা কেৰেক্টাৰ, গোটেই কাহিনীবিলাক দেখি আছোঁ মোৰ সন্মুখত এনেকুৱা হৈ আছে, ঠিক তেনেকৈ আগবাঢ়ি এছ ফাইভ হ'ল। মানে খুব সুন্দৰ, আৰু মানে এছ ফাইভত মই কেইটামান বস্তু মানে প্ৰথমতে যেতিয়া আপোনাৰ প্ৰপ'জেলটো আমাৰ ওচৰলৈ আহিছিল তেতিয়া আমি অলপমান আপোনাৰ প্ৰেজেণ্টেশ্যনটো ভাল আছিল, যিটো কাৰণে ধৰক আপোনাক আমি এটা সুযোগ আমি প্ৰদান কৰিছোঁ, নতুন ডাইৰেক্টৰ মানে নতুন স্ক্ৰিপ্ট ৰাইটাৰ হিচাপে আপুনি এটা প্ৰজেক্ট ছাবমিট কৰিছে,
তারপর আমি কেটামান যখন আপনি কাস্টিং করলে তার ভিতর এটা বড় লক্ষণীয় বস্তু আসলে আপনার মানে আপনার কইস ইতিমধ্যে যে এস ফাইভর একটা মানে লিড ফিমেল ক্যারেক্টার ময়ূরী ময়ূরী হয় লিড ফিমেল ক্যারেক্টার মানে সেই গোটেই বস্তুটো তখেতর যখন পারফরমেন্স আসলে সেই পারফরমেন্স খিনি খুবই সুন্দর আসলে মানে আপনি যেটা আমার প্রথম পাইলট এপিসোডটো দেখাইছে মানে এখিনিতে দর্শক কব লাগবে মানে মানে যেহেতু তখেতে প্রথম প্রজেক্ট সাবমিট করেছিল আর আপনাদের জানে যে নিরি নাইনত আমি নতুন মানে যখন ইন্ডাস্ট্রিত আহিছে তেওঁলোকক আমি এখন প্লেটফর্ম দিবলে চেষ্টা করছো তো তেওঁ যেতিয়া সাবমিট করেছিল তেতিয়া তেওঁ প্রজেক্টর সতে পাইলট এপিসোডটো সাবমিট করেছিল আর পাইলট এপিসোডটো চাই তেওঁর কামর মানে মানদণ্ড চাই তারপর আমি এস ফাইভক এপ্রুভেল দিছিলো এতিয়া সেই পাইলট এপিসোডটোতে মোর মানে পছন্দর একটা ফিমেল ক্যারেক্টার তাতে মই দেখা পালো তেওঁ এগৰাকী এস ফাইভ যিটো মানে এটা ডিটেকটিভ গ্রুপ এটা হয় তারেই তেওঁ এগৰাকী অফিসার সো সেই ক্যারেক্টারটো দেখি তেতিয়া মই দেখা পালো যে এখন তেখেতৰ স্ক্রিপ্টে এনেকুৱা এটা লেডি ক্যারেক্টার ক্রিয়েট করেছে মহিলা চরিত্র এটা যিগৰাকী মহিলায় হয়তো ধরক ভাত রাঁধি থকা নাই যিগৰাকী মহিলায় মানে কান্দি থকা নাই যিগৰাকী মহিলায় কেবল শহুর শাহুরের লগত কাজিয়া করা বা কনস্পিরেসি এরকম ধরনের কাম করে থাকা নাই যিগৰাকী মহিলা ভেরি স্মার্ট তেওঁ বাইকত উঠি গৈছে গৈ মানে পুরুষ অফিসার সকলের সাথে বেশি স্মার্টকে কাম করেছে তেওঁলোকতকেও দরকার হয়েছে কোরবাত তেওঁ সিগারেটও খাইছে কিবা করেছে এরকম ধরনের মই তেতিয়া ভাস্করক মানে সেই বিষয়ে এতিয়া সুধিব বিচাৰিম যে সেই ক্যারেক্টারটা আপনি সৃষ্টি করার আগতে আপনি কি ভাবি পেলায় তেনেকুৱা ধরনের একটা লেডি ক্যারেক্টার সৃষ্টি করলে আর আপনি ভাবেনে যে মানে যে যিগৰাকী অভিনেত্রী অভিনয় করেছে তেখেতৰ নাম ময়ূরী দেবী ময়ূরী দেবী ময়ূরী দেবী আপনার বহুত ধন্যবাদ আপনি খুব সুন্দর অভিনয় করেছে আর সচাই মোৰ খুব ভাল লাগিছে আপনার অভিনয় এস ফাইভত চাই আর ক্যারেক্টারটো আপনি ফুটাই তুলিব পাৰিছে সো মই ভাস্করৰ মুখে জানিব খুজিম এতিয়া আসলে ময়ূরী মই লগ পাইছিলো আপোনাৰ মোৰ নাটকৰ সময়তে তাই নাটকৰ ছোৱালী হয় বহুত নাটক কৰিছে তাই আৰু বহুত টেলেণ্টেড ছোৱালী হয় তাই তাই তেজপুৰত ঘৰ হয় বা ইউনিভাৰ্চিটিৰ আপোনাৰ তাই বেষ্ট এক্ট্ৰেছ আছিলে তাই বহুকেইবাৰ এক্ট্ৰেছ মানে বহুত এৱাৰ্ডো পাইছে তাই যেতিয়া মই আপোনাৰ মোৰ নাটক মোৰ সেন্দুৰে কান্দিছে তাইক মই পাইছিলোঁ তাৰপিছত তাইক যেতিয়া মই প্ৰথম লগ পালোঁ প্ৰথম লগ পোৱা কাহিনীটো অলপমান মানে তাই আহিছে মানে পুরা আমার যে কাউবয় টাইপ লড়া থাকে কাউবয় টাইপ তাই কাউবয় টাইপ হিসাবত তাই আহিছে হ্যাঁ তারপর মোৰ যেটো ক্যারেক্টার আসলে নাটকখনৰ কথা কৈছো মই ক্যারেক্টারটো আসলে একদম মানে ছোৱালী ইমোশনেল মানে কান্দা সিন আছে মই যেদিনা প্রথম তাইক লগ পালো মোৰ লাগা নাই মানে তাইক যে তাই নহব এইটো ক্যারেক্টারত মানে এইটো ক্যারেক্টার কোনো মেটছে নকরে তাই যেটো স্টাইলত আহিছে মানে লড়ার দরে আহিছে একদম কথা পাতিছে তারপিছত মনে মনে মোৰ বেয়া লাগি আছে বোলো চইচটো ভাল নহল কিন্তু তারপর তাই কলে তাই স্ক্রিপ্টখন চাইছে স্ক্রিপ্টখন চাই মোক খালি সুধিছিল মানে কি কেনেকুৱা আছে দাদা বোলো এনেকুৱা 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 কাহিনীটো এনেকুৱা বোলো ইমোশনেল হয় কন্দা কটা অলপ আছে তারপর ঠিক আছে একবার কৰি চাওঁ তাই দুটামান ডাইলগ যেতিয়া আৰম্ভ কৰিছে নহয় মই তেতিয়া মানে মই নিজে মানে বহুত সময় মানে চুপ হৈ আছো মানে যে এক্সেক্টলি মই তাৰমানে তাইক পাইছো মানে যেনেকুৱা বিচাৰিছিল যেনেকুৱা এক্সেক্টলি পাইছো তাৰপিছত তাই মোক কৈছিল কেনেকুৱা হৈছে দাদা আজি ষ্টাৰ্ট কৰিলো মানে ৰিহাৰ্চেল ষ্টাৰ্ট কৰিছিলো মই কলো মোৰ কব লগা একো নাই এখন মই তোমাক এৰি দিলো এইটো কেৰেক্টাৰ তুমি লৈ যোৱা কোনপিনে নিয়া এইটো তোমাৰ ওপৰত কথা মই তেতিয়াই ডিচাইড কৰি আছিলো যে ভৱিষ্যতে যদি মই কাম কৰোঁ ময়ূরীক মানে তাই টেলেন্টখিনি ইউজ কৰিবৰ কাৰণে মই এটা চেষ্টা কৰিম তো এস ফাইভ পালো আৰু এস ফাইভত মোৰ এনেকুৱা কেৰেক্টাৰ এটা লগা হৈ গ'ল ফিমেল কেৰেক্টাৰ এটা আৰু সেইখিনি সময়ত মোৰ মাইণ্ডত তাইতকৈ মানে আৰু বেলেগ চইচ বেলেগ চইচ প্ৰথম মানে আপোনাক লগ কৰিবলৈ অহা সেইটো বস্তু আহি গ'ল মানে মন মগজুত সোমাই আছে আৰু মই তাইক মানে এইটো ৰিয়েলিষ্টিক এটা বস্তু হ'ল মানে তাইক মই তেনেকৈ মানে কৰিলোঁ যে তই যেনেকৈ মূলত দেখা হৈছিলি মানে তেনেকৈ মানে এইখনক মই উলিয়াই দিলোঁ কিন্তু তেওঁ জাষ্টিফাই কৰিছে জাষ্টিফাই কৰিছে হয় হয় তাৰপিছত আপোনালোকৰ এতিয়া মানে এস ফাইভৰ জাৰ্ণিটোৰ বিষয়ে মই অকণমান জানিব বিচাৰিম মানে কেনেকৈ আপোনালোকে মানে কাষ্টিংখিনি কৰিলে শ্বুটিং সময়ত কিবা আপোনালোকৰ মানে কেনেকুৱা ধৰণৰ এক্সপিৰিয়েঞ্চ কি কথা আৰু মানে ফাৰ্ষ্ট টাইম ৱেব ছিৰিজ বনাইছে সেই এক্সপিৰিয়েঞ্চটো আপোনাৰ কেনেকুৱা ফাৰ্ষ্ট টাইম মানে বনোৱা হিচাপত কিছুমান বস্তু প্ৰব্লেম আহি পৰে
মানে কেনেকুৱা হয় সিনেমা বস্তুটো বেলেগ হৈ যায়, ৱেব সিরিজ বেলেগ হয়, এটা মিউজিক ভিডিও বুলি ক'লে বেলেগ হয়, বেলেগ হৈ যায়, সিরিয়েল বস্তুটো আকৌ বেলেগ বেলেগ হৈ যায়। তো প্ৰথম অৱস্থাত অলপ কষ্ট হৈছিলে, কিন্তু যিহেতু ৱেব সিরিজ চাই আছিলো, ৱেব সিরিজ মানে চোৱা যিখিনি এক্সপিৰিয়েঞ্চ, কিছুমান বস্তু অলপ মাইণ্ডত আছিল যে কোন কেনেকৈ বস্তুটো আগবঢ়ালে ভাল হ'ব, কোনখিনি মানে ৱেব সিরিজ যিখিনি মানুহে চাই বহুত ফাষ্ট হয়, মানে আপোনাৰ তাত মানে শ্লো কাৰোবাৰ এটাৰ কাৰণে। তাৰমানে কথাটো কি আছে ভাস্কৰ, মানে এতিয়া আজিৰ দিনত মানুহৰ মানে কামো নাই কিন্তু সময়ো নাই, সময়ো নাই, হয় হয়, এতিয়া মানে মানুহৰ লাইফষ্টাইলটো এনেকুৱা হৈছে, এনেকুৱা হৈছে, বিশেষ কামো নাই ধৰক, কিন্তু মানুহৰ সময় কাৰণ নাই, গতিকে মানে খুব মানে শ্লো বস্তু এটা মানে মানুহৰ চাই থাকিবলৈ মানুহে আজিকালি ইণ্টাৰেষ্টেড নহয়, অলপ দিগদাৰি পায়। তো সেইকাৰণে তাৰমানে জগতখন খুব ফাষ্ট, মানে একচুৱেলি চইচেছ বহুত আছে, চইচ বহুত আছে, আজি আপুনি যদি এইটো বেয়া পাইছে তেতিয়াহ'লে অল্টাৰনেটিভ পটককৈ বেলেগ এটা আপুনি চাব পাৰে। এটা সময়টো আছিল আমি দূৰদৰ্শনৰ বাদে আমাৰ কোনো বেলেগ চইচেই নাছিল, নাছিল, দূৰদৰ্শনৰ ভাল দেখুৱাইছে, বেয়া দেখুৱাইছে, শ্লো দেখুৱাইছে, ফাষ্ট দেখুৱাইছে, আমি চাবলৈ বাধ্য, হয় হয়, কিন্তু এতিয়াৰ গোটেই বস্তুটো সলনি হৈ গ'ল, এতিয়া আপোনাৰ ওচৰত ইমান অপচনচ আছে, এতিয়া আপুনি অসমত এই গুৱাহাটীত বা আপুনি ক'ৰবাত বহি আপুনি জাপানৰ বস্তু, স্পেনিছৰ বস্তু, ইণ্ডিয়ান চিনেমা, আপুনি কোৰিয়ান, আপুনি চাইনিজ, যি মন যায় তাকে আপুনি চাব পাৰে, গতিকে তেনেকুৱা ধৰণৰ গোটেই বস্তুটো গ্ল'বেলাইজ হৈ গ'ল, গ্ল'বেলাইজ হৈ গৈছে, গতিকে সেই ক্ষেত্ৰত তাৰমানে ধৰক যদিও আপুনি ৱেব সিৰিজটো সেইকাৰণে আমাৰ মানে কেইটামান বস্তু যেনে ধৰক টিভি চিৰিয়েল হওক বা ৱেব সিৰিজ হওক বা চিনেমা হওক, এই প্ৰত্যেকৰে ট্ৰিটমেণ্টটো অকণ বেলেগ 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 হয়, বেলেগ বেলেগ, গতিকে আপোনালোকে ফাৰ্ষ্ট টাইম ৱেব সিৰিজৰ এক্সপিৰিয়েঞ্চটো সেইকাৰণে ফাৰ্ষ্ট টাইম আপোনাৰ যেতিয়া কৰিলোঁ, প্ৰথম মই কেৰেক্টাৰকেইটা যেতিয়া ডেভেলপ কৰি আছিলোঁ, আচলতে মই ভাবি আছিলোঁ যে এইবাৰ মই যিটো কাম কৰিম, যিহেতু মই এইটো মানে ৱেব সিৰিজত নতুন, মই কিছুমান নতুন মানুহক লৈ কাম কৰিম, আৰু নতুন মানুহক কাম কৰাৰ হেঁপাহটো লৈয়ে মানে মই এদিন আপডেট দিছিলোঁ ফেচবুকত, মানে ফেচবুকত কিছুমান মানুহে মানে চাই কিছুমান আমাৰ বস্তু কিছুমান ক'ত কেনেকুৱা কি খবৰ ৰাখে, আৰু তাৰপিছত এদিন আপডেট দিছিলোঁ যে ৱেব সিৰিজৰ কাৰণে নতুন অভিনেতা অভিনেত্ৰী লাগে, তো তেনেকৈ মানে বহুতখিনি যোগাযোগ কৰিলে, তাৰপৰা আচলতে মোৰ ৱেব সিৰিজখনত আপোনাৰ মোটামুটি 27+ কেৰেক্টাৰ আছে, 27+ কেৰেক্টাৰ আছে, তো তাৰ প্ৰায় মোটামুটি আপোনাৰ 20-22 জনমান আপোনাৰ নতুন মানুহে হয়, আচ্ছা, নতুন মানুহে, কিন্তু কেমেৰা কৰিছে, আৰু সেইটো যিটো সুখ মানে তেওঁলোকে যেতিয়া কেমেৰা তাত ওলায়, ওলোৱাৰ পিছত তেওঁলোকৰ ধৰক যিটো মানে সুখ, সেই সুখখিনি চাই ভাল লাগে, কাৰণ নতুন মানুহখিনিক বহুতে সুবিধা দিব নোখোজে, ৰিস্ক ল'ব টান পায়, কিন্তু যিহেতু নতুন নতুনৰ যন্ত্ৰণাবিলাক বুজি পাওঁ, তো সেইকাৰণে আমিও মানে ময়ো মানে বাকী যিকেইজন মোৰ লগত আছিলে গোটেইকেইজন লগত কথা পাতি কিনে যে এনেকৈ এনেকৈ আমি কেৰেক্টাৰ এইটো বস্তু এনেকৈ ভাবিছোঁ, বহিলোঁ কথা পাতিলোঁ যে এইটো কেৰেক্টাৰ অমুকে কৰিব, ক'ৰবাত ছেটিছফাইড হৈছোঁ, ক'ৰবাত ছেটিছফাইড হোৱা নাই, কিন্তু এটাই ছেটিছফেকশ্যন আছে যে নতুন মানুহখিনি কিবা এটা কৰিব চান্স পাইছে, মানে কমচে কম এদিন হ'লেও ক'ব পাৰিব যে মানে মই কিবা এটা কৰিছোঁ বুলি, আৰু ঠিক মানে আমাৰ যিসকল প্ৰতিভাশালী অভিনেতা অভিনেত্ৰী আছে তেখেতসকলকো মই ক'ব খুজিম, ভাস্কৰে যেনেকৈ কৈছে যে নতুন মানুহখিনিক এটা প্লেটফৰ্ম দিবলৈ তেওঁলোকে পাই পেলাই ভাল পাইছে, গতিকে আমি নিৰিনাইনৰ পৰাও তেনেকুৱা এটা প্ৰচেষ্টা অব্যাহত ৰাখিছোঁ, আৰু নতুন মানুহখিনিয়ে প্ৰতিভা যিসকলৰ প্ৰতিভা আছে তেওঁলোকে নিজৰ প্ৰতিভাটো বিকাশ কৰিবলৈ চেষ্টা কৰিব লাগে, আচলতে আমি সকলোৱে ভাবোঁ যে মই বহুত জানো, আৰু মই বহুত জানো বুলি ভবাৰ দিনাখনেই ফুল ষ্টপ, আৰু গতিকে আপোনালোকে নিজৰ যিখিনি কোৱালিটিজ আছে সেইখিনিক আৰু বেছি তাক মানে পলিছ কৰিবৰ কাৰণে চেষ্টা কৰক, গতিকে প্লেটফৰ্ম কিন্তু আপোনালোকে তেতিয়া পাই যাব, নহয়নে ভাস্কৰ? নিশ্চয় নিশ্চয়, গতিকে সেই বস্তুটো আমাৰ আপোনালোকে তাৰপিছত আপোনালোক মানে নিৰিনাইন প্লেটফৰ্মত আপোনালোকৰ ৱেব সিৰিজখন ৰিলিজ হ'ল, আৰু কেনেকুৱা লাগিছিল মনটো তেতিয়া ৰিলিজ হওঁতে, মানে কি বুলি সেইটো মানে সেইটো কথা বুজাব নোৱাৰি, সেইটো অনুভূতি অকল নিজৰ মাজতে থাকে, আৰু আৰ্টিষ্টখিনি যেতিয়া ৰিলিজ মানে সোধে কেতিয়া ৰিলিজ হ'ব কেতিয়া ৰিলিজ হ'ব, এনিটাইম ফোন কৰি সুধি থাকে মোৰ কেনেকুৱা হৈছে কেনেকুৱা হৈছে, তো এইবিলাক এটা মিক্সিং মানে এটা মানে নিৰিনাইনত কিন্তু এটা বস্তু হৈছে দেই ভাস্কৰ, মই কওঁ যে মানে আমি যিহেতু আপোনাক ৱৰ্ক অৰ্ডাৰ দিলোঁ, হয়, আপুনি কাম কমপ্লিট কৰি দিলে আৰু ইমিডিয়েট নিৰ্ণয়ত ৰিলিজ ৰিলিজ হৈ যায়, তাৰমানে এতিয়া আমাৰ আগৰ কিছুমান আৰ্টিষ্টৰ মানে কথা মোৰ মনত পৰিছে, কোনোবাই কোনোবাই কয় যে আমি এটা কাম কৰিলোঁ, এবছৰ হৈ গ'ল, দুবছৰ হৈ গ'ল, তিনিবছৰ হৈ গ'ল, হয়নে নহয় ঠিকনা নাই, চাবলৈ পোৱা নাই, এনেকুৱা ধৰণৰ কিছুমান ঘটনা থাকে, কিন্তু নিৰ্ণয়ত মানে জাষ্ট প্ৰপ'জেল চেংচন হৈছে, কাম কমপ্লিট হৈছে, বস্তুখিনি চোৱা হৈছে, আৰু খুব কম দিনৰ ভিতৰত ৰাইজে চাবলৈ পাইছে, গতিকে সেই বস্তুটো তাৰমানে মানুহে
আপোনালোকৰ মানে সেই যেতিয়া নিৰ্ণয় ৰিলিজ হৈছে আপোনালোকৰ সেই এক্সাইটমেন্টটো হয় নিশ্চয় আছে নিশ্চয় আছে এইটো আপোনাৰ যেতিয়া আমি কামটো কৰিলোঁ আমাৰ খুব বেছি প্ৰজেক্টটো দুমাহমান সময় লাগিছিল নিশ্চয় মানে প্ৰজেক্ট জমা দিয়াৰ পিছত দুমাহমানৰ ভিতৰত মানে মোটামুটি হৈ গৈছিলে ফাষ্ট হৈছে মানে কামখিনি ইয়াতে আমি খুব সোনকালে আপোনাৰ বস্তুখিনি জমা দিব পাৰিছোঁ সোনকালে আপোনাৰ ৰিলিজ হৈছে তো সেই বস্তুটো মানে নিৰ্ণয়ৰ অলপ স্পেচিয়েলিটি নিৰ্ণয়ৰ এইটো ক্ষেত্ৰত আছে মানে মানে কেতিয়া হ'ব কি হ'ব আপুনি যিটো কথা ক'লে ৰৈ থাকিব নালাগে মানে কামটো খুব সোনকালে ধৰক ইয়াতে আমি এৰি দিব পাৰোঁ মানুহ ওচৰ চাপিব পাৰে সোনকালে গতিকে এতিয়া আপোনাৰ মই মিউজিকৰ ক্ষেত্ৰলৈ আহিম আপোনালোকৰ এছ ফাইভখনত এটা ছাছপেঞ্চ যিহেতু আৰু ছাছপেঞ্চ এখন মানে ৱেব ছিৰিজেই হওক বা কিবা চিনেমাই হওক বা তাত মিউজিকে এটা ডাঙৰ ৰোল নিশ্চয় কৰে হয় আপোনালোকৰ আপোনালোকৰ বেকগ্ৰাউণ্ড মিউজিক ভাল হৈছে ছিৰিজখনত সুন্দৰ হৈছে গতিকে সেইটো আপোনাৰ কেনেকুৱা এক্সপিৰিয়েঞ্চ মানে আপোনালোকৰ মিউজিক ডাইৰেক্টৰৰ কথা ক'ব গ'লে মই এজন মানুহৰ নাম ল'ব লাগিব মানে তেখেতে বহুতখিনি মানে হেৰি কৰিছে আমাক মনিন্দা আচ্ছা তো মনিন্দা হৈছে আচলতে বহুত পুৰণা মিউজিচিয়ান হয় মানে এটা সময়ত বহুত মানে যেতিয়া বিহু ভিচিডি এইবিলাকৰ দিন আছিল তেতিয়া বহুতখিনি মানে কাম কৰি থৈ দিছে বা এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ এতিয়াও কৰি আছে কাম তো মনিন্দাক যেতিয়া মিউজিক মই কৰিবৰ কথা ক'লোঁ মনিন্দা কৰিলে হ'ব দিয়া তো এনেকুৱা হয় মনিন্দাই মিউজিক কৰোঁতে কিন্তু মানুহজনৰ এটা কথা মই মানিব লাগিব মই মনিন্দাক মানে কিমান কামোৰ দিছোঁ ঠিক নাই মানে মানে আপোনাৰ মনিন্দা এইটো বস্তু চেঞ্জ কৰিব লাগিছিল মনিন্দা লাহেকৈ কয় হ'ব দিয়া কৰি দিম এবাৰ চোৱাচোন তাৰপিছত এটা সময়ত মই কওঁ মনিন্দা আপুনি গালি দিব নেকি কৈছে কি হ'ল কৈছে এই বস্তুটো অলপ চেঞ্জ কৰি দিলে ভাল আছিল ক'ব ভয় লাগে কিন্তু মনিন্দাৰ মানে এনেকুৱা এটা বস্তু আছিলে তেওঁৰ ইগ' প্ৰব্লেম নাই কৈছে মই 10 বাৰ কি মই 1000 বাৰ কৰিম কাৰণ তুমি কামটো কৰিছা সেই কামটোৰ পাৰফেক্টনেছটো তুমি গম পাবা তুমি পাৰফেক্ট যেতিয়া পাবা নহয় তেতিয়াহে বস্তুটো যাব তাৰপিছত মনিন্দা কিন্তু বহুত এনেকুৱা হৈছে আপোনাৰ কিন্তু এইখিনিতে ভাস্কৰ এটা কথা ক'ব লাগিব আমাৰ ছিনিয়ৰ যিসকল মানুহ তেখেতসকলৰ কিন্তু মই এটা বস্তু চাইছো তেখেতসকলে কিন্তু এই বস্তুটো আপুনি যে বয়সত সৰু সেইটো কিন্তু তেওঁলোকে নেভাবে নাই নাই সেইটো হয় তেখেতসকলে মানে স্ক্ৰিপ্ট ৰাইটাৰক হওক বা ডাইৰেক্টৰক হওক যথেষ্ট সন্মান দিয়ে সন্মান কৰে মানে তেখেতসকলে নিজৰ উস্তাদি দেখুৱাবলৈ নাযায় কিন্তু নাযায় হয় মই খুব ছিনিয়ৰ আৰ্টিষ্ট কেইবাগৰাকী ধৰক বিজু ফুকন প্ৰয়াত বিজু ফুকন দেৱ বা আমাৰ ইন্দ্ৰমণিয়া ছাৰ এনে তেওঁলোকৰ লগতো মই কাম কৰিছোঁ কিন্তু শ্বটটো দি উঠি মই মানে এটা বস্তু দেখিছোঁ যে ইন্দ্ৰমণিয়া ছাৰেই হওক বা বিজু ফুকন দাদাই হওক এনেকৈ মানে তেওঁলোকে শ্বটটো দি উঠি আহি পেলাই মোক সোধে যে আপুনি বিচৰাটো পাইছেনে মই কৰিব পাৰিছোনে বস্তুটো পাৰফেক্ট হৈছেনে মোৰ ক'ত ক'ত ভুল হৈছে আপুনি এবাৰ দেখুৱাই দিয়ক এতিয়া মই মানে তেনেকুৱা তেওঁলোকৰ দৰে এক্সপিৰিয়েঞ্চড এজন মানে অভিনেতা কেতিয়াবা মোৰ নিজৰো বেয়া লাগি যায় আপুনি কি কয় আপুনি ইমান মানে মই আপোনাক কেনেকৈ শিকাম তেওঁ মানে কিন্তু মই ধৰক ডাইৰেকশ্যনৰ দিশত মই আছোঁ গতিকে তেখেতে সেই বস্তুটো কিন্তু যথেষ্ট শ্ৰদ্ধা কৰে যিটো কিন্তু আনফৰ্চুনেটলি আমাৰ নতুন চামৰ মাজত অকণমান কমকৈ কম আছে টাইম মানে তেওঁলোকে মানে অলপ ক'ৰবাত ক'ৰবাত দেখা যায় যে ডাইৰেক্টৰতকৈ নিজে বেছি জানো বুলি বা এনেকুৱা ধৰণে এতিয়া তেওঁলোকে ডেফিনেটলি আজি বিজু ফুকন দাদাই মোতকৈ বহুত বেছি জানে বা ইন্দ্ৰমণিয়া দেৱে তেখেতে মানে ইমান ডাঙৰ এজন নেশ্যনেল এৱাৰ্ড উইনাৰ এজন মানে অভিনেতা তেখেতে মোতকৈ বহুত বেছি জানে কিন্তু তথাপিতো সেই প্ৰজেক্টটোত মই যিহেতু ডাইৰেক্টৰ সেই গোটেই বস্তুটো সেইকাৰণে কিন্তু তেওঁলোকে ইমান ডাউন টু আৰ্থ হৈ পেলাই কথাখিনি সোধে বা আলোচনা কৰে সেই বস্তুটো কিন্তু তেওঁলোকৰ পৰা শিকিবলগীয়া কথা আমাৰ আপোনাৰ নতুন যিখিনি ল'ৰা ছোৱালী আছে আমিও নতুন এতিয়া আমাৰ আচলতে শিকিবলগীয়া কথা এইখিনিয়ে মানে কেনেকৈ আমি ৰেচপেক্টটো দিব পাৰোঁ বা কেৰেক্টাৰটোৰ লগত কিমান জাষ্টিফাই আমি কৰিব পাৰোঁ এতিয়া আমি চাওঁ বাহিৰত যিবিলাক আছে আপোনাৰ বা এতিয়াতো ধৰক ষ্টাৰৰ দিন শেষ প্ৰেক্টিকেল কথা আপোনাৰ এতিয়া এতিয়া ষ্টাৰ নচলে এটা সময় আছিল ষ্টাৰ চলিছিল সলমান খান বুলি ক'লে খান গমে পাই আছে এতিয়া মনোজ বাজপেয়ী আছে নৱাজুদ্দিন ছিদ্দিকী তাৰপিছত আপোনাৰ নতুন নতুন বহুত মানুহ ওলাইছে যাৰ চাব যাৰ কথা চাবৰ কাৰণে মানুহে তাৰমানে ৰৈ থাকে এতিয়া কাৰণ ৰিচেণ্টলি যিবিলাক আপোনাৰ ৱেব ছিৰিজ ৰিলিজ হৈ আছে তেওঁলোক মানে সৰু সৰু ঠাইৰ পৰা ওলাই অহা একোটা আছিল আপোনাৰ সৰু সৰু ঠাইৰ পৰা ওলাই অহা মানে আৰ্টিষ্ট আৰু একদম কোনোবা বিহাৰৰ পৰা আহিছে কোনোবা আপোনাৰ ঝাৰখণ্ডৰ একদম ক'ৰবাৰ পৰা আহিছে মানে তাৰ কোনো বেকগ্ৰাউণ্ড নাই চিনাকি নাই কষ্ট কৰিছে ফুটপাথত শুইছে তেওঁলোকৰ ভিডিঅ'বিলাক আমি চালে পাওঁ বাৰু তেওঁলোকৰ লাইফষ্টাইলবিলাক তেওঁলোকে মানে এই পাঠটো পঢ়াইছে মানে যে এটা কেৰেক্টাৰৰ লগত কিমানখিনি জাষ্টিফাই কৰিব পাৰি সেই বস্তুবিলাক যিটো বস্তু আমাৰ
অসমত যিটো আছে আমাৰ অসমত ইমান টেলেণ্ট আছে কিন্তু বেয়া লাগে কি তেওঁলোকে ধৰক প্লেটফৰ্ম নাই এইটো প্ৰেক্টিকেল কথা বহুত আৰ্টিষ্ট জন্ম হৈছে বহুত আৰ্টিষ্ট তেনেকৈ আপোনাৰ গুচি গৈছে তেওঁলোকে যিখিনি পাব লাগিছিল ক'ৰবাত ক'ৰবাত বহুত ভাল ভাল আৰ্টিষ্ট আছিল আছে এতিয়াও আছে আগতেও আছিল থাকিব এইটো কাৰণ আমাৰ মাটিত আছে এইটো বস্তু আমাৰ তেজত আছে শংকৰদেৱৰ ৰাজ্য এখন শংকৰদেৱৰ ৰাজ্য কিমান বছৰ আগতে কিমান বছৰ আগতে কি কৰি থৈ গৈছিলে কি কি বস্তু দি থৈ গৈছিল কি বস্তু দি থৈ গৈছিলে হয় এতিয়া মই ভাস্কৰ S5ত আন এটা মানে সাসপেন্স আছে ঠিকেই সাসপেন্স আছে মাৰ্ডাৰ মিষ্ট্ৰি কিবা কিবি মানে তাতে আপোনাৰ মানে ক্ৰাইম হৈ আছে কেইবাটাও ক্ৰাইম একেলগে হৈছে তাৰ ইনভেষ্টিগেশ্যন চলি আছে কিন্তু তাৰ মাজত কিন্তু ভাস্কৰ এটা কথা ক'ব লাগিব আপুনি কিন্তু অকণমান মিহি মিহিকে তাতে কিন্তু প্ৰেমৰ এলিমেণ্ট অলপ সোমোৱাই দিছে দেই বৰ সুন্দৰ লাগিছে মোৰ মই চাই পেলাই ভাবিছো বস্তু বা আৰু প্ৰেমটো অলপ মিনিংফুল প্ৰেম এটা দেখুৱাইছে আপুনি আচলতে আচলতে কি হয় এইটো স্ক্ৰিপ্টে ডিমাণ্ড কৰি আছিল কাহিনীৰ লগত কাৰণ কাহিনীত আপোনাৰ তিনিটা কাহিনী সমানত গৈ থাকে চিৰিজখনত বা পাঁচজন আপোনাৰ অফিচাৰ পাঁচজন অফিচাৰে মানে মানে এইটো বস্তু মানে সেই কৰি থাকে আপোনাৰ ইনভেষ্টিগেশ্যন কৰি থাকে তো সেইমতে কাহিনী ডিমাণ্ড কৰে য'ত লাভ আহে লাভত ট্ৰাই এংগুল থাকে কিছুমান তাৰপিছত আচলতে চালে বস্তুবিলাক বুজি হ'ব ক'লে মুখেদি বহুত কথা ওলাই যোৱা হ'ব আপুনি ভালকৈ জানিবলৈ হ'লে কিন্তু চিৰিজখন চাব লাগিব আমি অকণমান ভাস্কৰৰ লগত এনেই আমি হিণ্ট এটা লৈছোঁ আৰু কিন্তু চিৰিজখন চালে খুব সুন্দৰকৈ কথাখিনি বুজি পাব আপোনালোকে তাৰপিছত আপোনাৰ তাৰ ট্ৰাইংগুল আছে আপোনাৰ লাভ ট্ৰাইংগুল আছে কিছুমান কিছুমান বস্তু আমি কি মানে অপ্ৰিয় সত্য কিছুমান থাকে মানুহৰ লাইফত মানে যিটো আপোনাৰ ফিজিকেল যিটো আপোনাৰ থাকে যিটো ফিজিকেল এট্ৰেকশ্যন কিছুমান থাকে ফিজিকেল নীড থাকে বা আপোনাৰ ভিতৰি ভিতৰি কিছুমান ঈৰ্ষা থাকে মানুহৰ বা আপোনাৰ বা ঘৰতে কিছুমান এনেকুৱা কথা হৈ থাকে যিবিলাক আমি কেতিয়াও কল্পনা কৰিব নোৱাৰোঁ মানে কাক বিশ্বাস কৰিম কাক নকৰিম মানে ঘৰৰ মানুহক বিশ্বাসঘাতকতা কৰি দিব পাৰে তো তেনেকুৱা গোটেইখিনি মিক্স কৰি বিভিন্ন মানে বস্তু লৈ কিনে S5খন মানে জন্ম দিয়া হৈছে চেষ্টা কৰিছোঁ এতিয়া মানুহে ভাল পাইছে যিখিনি মানুহে ফোন কৰে বা মেছেজ কৰে খুবেই ভাল পোৱা বুলি কৈছে তেওঁলোকে চিজনটোৰ কাৰণে বিচাৰি আছে S5ৰ চিজনটো আহক আমি চাম এইখিনিয়ে কথা তাকে মই মানে সেইটোৱে ময়ূৰীয়ে যিটো কেৰেক্টাৰ কৰিছে সেই কেৰেক্টাৰটো মানে এগৰাকী লেডি অফিচাৰ তেওঁ ইনভেষ্টিগেশ্যন কৰে তেওঁ এজন মানে অফিচাৰ খুবেই মানে মেনলি মানুহগৰাকী আৰু কিন্তু সেই মেনলি মানুহজনীৰো কিন্তু কোমল এখন হৃদয় থাকে অকণমান প্ৰেমৰ ভাৱ থাকে কাৰোবাৰ প্ৰতি কিন্তু সেই প্ৰেমৰ ভাৱ ধৰক সি এটা শাৰীৰিক প্ৰয়োজনীয় প্ৰেম নহয় তাৰমানে সেই মানে প্ৰেমটো আচলতে যেতিয়া এটা ৰেচপেক্ট কৰা যায় নহয় মই তেনেকুৱা ধৰণৰ বস্তুবোৰ মই পাৰ্চনেলি আকৌ বৰ ভাল পাওঁ মানে মই ভাবোঁ মানে মোৰ যিটো মানে হেৰি আৰু মানে দৃষ্টিভংগী প্ৰেম সম্পৰ্কে সেইটো হৈছে যে দ্য হাইয়েষ্ট ৰেচপেক্ট ইজ লাভ ডেফিনেটলি আপুনি যদি কোনোবা মানুহৰ প্ৰতি আপোনাৰ সন্মান একেবাৰে পিকত গৈছে সেইটো প্ৰেম তাৰমানে সেইটো প্ৰেম মানুহে যে ভাবে যে প্ৰেম বোলা বস্তুটোৰ বেলেগ বেলেগ ধৰণৰ মোৰ ডেফিনেশ্যনটো হ'ল সেইটো তাৰমানে আপুনি যদি মানে কাৰোবাক খুবেই সন্মান কৰে সেই সন্মানটোও একদম মানে টপ একেবাৰে পিক যে আমি মোৰ মাক ভাল পাওঁ কাৰণ মই মোৰ জীৱনত মোৰ মাতকৈ বেছি কিজানি মই কাকোৱে সন্মান নকৰোঁ মোৰ মাৰ সেই হাইয়েষ্ট মানে মাৰ প্ৰতি যিটো ৰেচপেক্ট সেইটো মোৰ মাৰ প্ৰতি থকা সেইটো প্ৰেম তাৰ বাদে বাকী যিবোৰ ধৰক কাৰোবাক অকণমান সময় দেখি ভাল লাগিল তাৰ লগত অলপ দৈহিক সম্পৰ্কৰ কথা আমি চিন্তা কৰিলোঁ সেইবোৰ আচলতে সঁচা প্ৰেম নহয় গতিকে আমি প্ৰেমটোৰ যিটো এটা মানে ঐশ্বৰিক প্ৰেমৰ যিটো এটা অনুভূতি সেইটো আপুনি মানে দিবলৈ চেষ্টা কৰিছে মানে মানুহে ভাবে চাছপেন্স থ্ৰীলাৰ এখনত আকৌ প্ৰেমটো ক'ৰ পৰা কিন্তু প্ৰেম আমাৰ জীৱনৰ অংগ প্ৰেম জীৱনৰ অংগ আমি গোটেইবিলাক অংগ মানে চুব চেষ্টা কৰিছো মানে কৰিব গৈছো আৰু আচ্ছা এটা কথা ক'ব লাগিব ময়ূৰীৰ কথা ক'লো বাৰু ময়ূৰী বহুত ভাল এক্টিং কৰিছে এইখনত বা বাকী কেইজনো মানে যদিও মই তেওঁলোকৰ আগতে কাম চোৱা নাই S5তে তেওঁলোকৰ কাম চাইছো কিন্তু খুব সুন্দৰ কৰিছে নাদিম এটা কেৰেক্টাৰ আছিল আপোনাৰ বিবেকে কৰিছে যিটো কেৰেক্টাৰ এইফালে আছে ঋষি এটা কেৰেক্টাৰ কৰিছে তো অফিচাৰ ঋষি হতে আৰু সবতকৈ ইণ্টাৰেষ্টিং কথাটো হ'ল তেওঁলোকে এক্টিং কৰিছে যদিও তেওঁলোকে একোটা একোটাই মানে সেই হয় মানে আমাৰ চেটৰে মানুহ মানে কোনোবাই চকী দাঙিছে কোনোবাই আপোনাৰ টেবুল দাঙিছে কোনোবাই নিজে মেকআপ লগাইছে গোটেইখিনি মানে এইটো ক'ব নোৱাৰো যে তেওঁলোক এক্টৰ বা অকল এক্টিঙে কৰিছে বা আহিছে নিজে চব কৰিছে সেইটো বস্তু মানিব লাগিব মই সেইটো ক্ষেত্ৰত লাকি হয় মই এনেকুৱা এটা টীম পাইছো আমাৰ প্ৰণৱদাৰ কথা ক'ব লাগিব প্ৰণৱ বহুত ভাল ডাইৰেক্টৰ হয়
প্ৰণৱদাক যেতিয়া কওঁ, প্ৰণৱদাই আচৰিত হৈ যায়, কিছুমান কথা আহি পৰে। ৱেব ছিৰিজ এখন বনালে লিমিটেশ্যন কিছুমান থাকে, ডেফিনেটলি বাজেটৰ কথাটো, বাজেটৰ কথা, কাৰণ মই প্ৰডিউচাৰ হিচাপে মই জানো, তাৰমানে যিহেতু প্ৰডিউচাৰ মই, সেইকাৰণে মই ভাস্কৰহঁতৰ গোটেই টীমটোক ধন্যবাদ জনাইছোঁ যে আপোনালোকে যিহেতু ইমান কষ্ট কৰি, আপুনি নিজেই কৈছে যে কোনোবাই চকী দাঙিছে, কোনোবাই কেমেৰাটো আনি দিছে, কোনোবাই কিবা কৰে, কোনোবাই মানে মই কেমেৰামেন, এইটোৱে কেমেৰামেনৰ কামেই কৰিম, মই একটৰ, মই একটৰ হৈ পেলাই বহি থাকিম, তেনেকুৱা ধৰণৰ ফিলিংছত কোনেও কাম কৰা নাই। মানে গোটেই গ্ৰুপটো আমাৰ, এছ ফাইভৰ ইউনিটটো আমাৰ, আমাৰ এইটো আমাৰ কাম। সেই টীম স্পিৰিটটো থাকিলে কাম এটা ভাল হয়েই, তাৰমানে সেইধৰণে আপোনালোকে কাম কৰাৰ ফলত আচলতে মানে যিটো আপোনালোকে ধৰক আপোনালোকৰ কামৰ বিনিময়ত যিটো পাৰিশ্ৰমিক সেইটো বেলেগ কথা, কিন্তু তাতো আপোনালোকে সেই আন্তৰিকতাৰে যিহে কামটো কৰিছে, প্ৰডিউচাৰ হিচাপে মই আপোনালোকৰ টীমটোক মোৰ ফালৰ পৰা ধন্যবাদ জনাইছো। আৰু তাৰ ফলত অৱশ্যে বাজেটো অলপ কমি গৈছে, মোৰ অলপ পইচা ৰাহি হৈছে, দৰ্শকক আজি জনালো আৰু। আৰু মানে কি হয়, প্ৰণৱদা ডাইৰেকশ্যন কৰে, প্ৰণৱদাৰ কোনো, প্ৰণৱদাৰ ইগো প্ৰব্লেম নাই, প্ৰণৱদাৰ মই যিমান, মই তেখেত মোৰ বন্ধু সুলভ ব্যক্তি, মই তেখেতৰ সৈতে মোৰ ভাল সম্পৰ্ক এটা আছে, আগে পিছেও আমি মানে বহুত কিবা কিবি কথা পাতিছোঁ একেলগে, চ' মই দেখিছোঁ তেখেতে, কিন্তু তেখেতো যথেষ্ট ডাউন টু আৰ্থ এজন ব্যক্তি। হয়, প্ৰণৱদাক যেতিয়া মই ক'লোঁ, প্ৰণৱদা এই প্ৰজেক্টটো এনেকৈ এনেকৈ বনাইছোঁ, ডাইৰেকশ্যনৰ আচলতে মোৰ ডাইৰেকশ্যন বস্তুটো মোৰ সিমান এটা ইণ্টাৰেষ্টটো মোৰ অলপ কম আছে, কাৰণ মই স্ক্ৰিপ্টিং আগৰ পৰা স্ক্ৰিপ্ট কৰি আহিছোঁ। মই ক'লোঁ, প্ৰণৱদা আপুনি ডাইৰেকশ্যনটো কৰি দিব লাগিব। তাৰপিছত কৈলাশ বুলি ল'ৰা এটা আছিল, কৈলাশ কুমাৰ, সি একদম ভাল কৰিঅগ্ৰাফাৰ হয়, আমাৰ ৰঙীয়া এইটো ছাইডৰ ল'ৰা হয়, ভাল কাম কিছুমান কৰি আছে, মানে নতুন ল'ৰা, একদম কম বয়সীয়া ল'ৰা। তাক যেতিয়া ক'লোঁ যে প্ৰণৱদা থাকিব, প্ৰণৱদাক ক'লোঁ প্ৰথমতে, যে কৈলাশ কৈছে হ'ব, একো নাই কৰিম। মই প্ৰথমতে অলপ ভয় খাই আছিলোঁ, মানে প্ৰণৱদাই অমুক বিচাৰিব, তমুক বিচাৰিব, বা এনেকুৱা সুবিধা বিচাৰিব। প্ৰণৱদাক গোটেইখিনি কথা কৈ যোৱাৰ পিছত প্ৰণৱদাক ক'লে ঠিক আছে, কৰিম কৰিম দিয়া, একেলগে কৰিম। তাৰপিছত মই যেতিয়া বাজেটৰ কথা ক'লোঁ, প্ৰণৱদালে হাঁহিছে, হাঁহি পেলাই কৈছে, কৈছে ওলাব নে এইটো বাজেটত? তাৰপিছত মই ক'লোঁ, প্ৰণৱদা আপুনি উলিয়াই দিব লাগিব, এই বস্তুখিনি আমি এনেকৈ এনেকৈ ভাবিছোঁ, আৰু নতুন গোটেই ল'ৰা ছোৱালী নতুন, আমি নিজাকে আমি লগ হৈ কৰিম। তাৰপিছত প্ৰণৱদা হাঁহি পেলাই কৈছে, ঠিক আছে হ'ব, আমি মানে এটা গ্ৰুপ হিচাপত কামটো কৰিম, খালি যাতে চবেই মানে বস্তুত এনেকুৱা ইগলৈ বহি নাথাকে, মানে মই আৰ্টিষ্ট, মই আহিছোঁ, বহিম চকীত বহিম, শ্বট ৰেডি হ'ব, মাতিম, তো তেনেকুৱা হ'ব নালাগে, মোৰ তেনেকুৱা আমাৰ টীমত নাই। গোটেইখিনি আমি ল'ৰা ছোৱালীখিনি লগ পালে গমেই পাব। মই আপোনালোকৰ এটা মেকিং ভিডিঅ' দেখিছোঁ, হয়, আপোনালোকৰ মানে চবেই মানে মেকআপ কৰি আছে, নিজে নিজে মেকআপ কৰি আছে, ইজনে সিজনক সহায় কৰি আছে, হাঁহি ফূৰ্তি গোটেইবিলাকে একদম খুব ধুনীয়াকৈ কিন্তু কাম কৰি আছে আপোনালোকে। হয় হয়, তাৰমানে এতিয়া ক'ব লাগিব কি, আচলতে তাত চাৰিটামান কেৰেক্টাৰ আছিলে, মানে সিহঁতে আগৰ পৰা নাটকৰ লগত জড়িত, একেলগে সিহঁতে ফ্ৰেণ্ড টাইপে হয়, পুৰণা বন্ধু আৰু। আৰু মই স্ক্ৰিপ্টখন লিখোঁতেও এনেকৈ লিখিছোঁ, সিহঁতে এটা কেৰেক্টাৰে এটা কেৰেক্টাৰক তই বুলি কয়, আপুনি কিছুমান তই বুলি কয়, কাৰণ মই জানো সিহঁতৰ মানে যদি এই বস্তুটো ৰাখিব পাৰোঁ, বস্তুটো নেচাৰেল হয়, কাৰণ সিহঁতে তেনেকৈ মানে আপোনাৰ কথা তেনেকৈ পাতে, আড্ডা তেনেকৈ মাৰে, তো সেইখিনি বস্তু মই ৰাখিছিলোঁ, তো সেইটো বস্তু মোৰ কাৰণে অলপ সহজ হৈ গ'ল। আৰু সেইকাৰণে কিন্তু এছ ফাইভখনৰ আপোনাৰ এই বস্তুটো এছপাইপখন চাই ভাল লাগি থকাৰ সেইটো এটা কাৰণ, কাৰণ গোটেই বস্তুখিনি নেচাৰেল হৈছে, আৰু ফ্ৰেণ্ডশ্বিপ আছে, আপোনাৰ ফ্ৰেণ্ডশ্বিপ বোলা বস্তুটো ওলাই আহিছে, অভাৰ এক্টিং নাই, বা গোটেই বস্তুখিনি মানে জেগাত আছে, এটা বেলেন্স আপুনি মেইনটেইন কৰিছে, গতিকে খুব সুন্দৰ হৈছে। আৰু এতিয়া মানে ৰিলিজৰ পিছত আপুনি ৰাইজৰ ফিডবেকটো ভালেই পাইছে ন? এতিয়া মই যিখিনি মেছেজ পাওঁ, ফোন পাওঁ, যিখিনি মানে ভাবিছিলোঁ, মানে ভবাতকৈ বহুত বেছি ৰেছপন্স পাইছোঁ, মানুহে চাইছে, ভাল পাইছে, আমিও পাই আছোঁ। আমিও এইখিনিতে দৰ্শকক জনাব বিচাৰিম এছ ফাইভৰ বিষয়ে, আমাৰ ফেচবুক পেজতো আৰু আমাৰ যি মানে হেৰিয়ত ইউটিউব চেনেলতো আমি ভাল কমেণ্টছ পাই আছোঁ। গতিকে খুব সুন্দৰ এখন ছিৰিজ হৈছে, ভাস্কৰ শৰ্মাহঁতে খুব সুন্দৰকৈ লিখিছে, প্ৰণৱজ্যোতি ভঁৰালীৰ দৰে এজন এক্সপিৰিয়েঞ্চড এজন ডাইৰেক্টৰ তেখেতে ডাইৰেকশ্যন কৰিছে, গতিকে খুব সুন্দৰ এখন ছিৰিজ হৈছে। আৰু তেওঁলোকে খুব কম বাজেটত, বাজেটটো জাষ্টিফাই কৰি এটা কাম কৰিবৰ কাৰণে চেষ্টা কৰিছে, আৰু মই নিজেই মানে খুব ভাল পাইছোঁ এছ ফাইভখন চাই। গতিকে আপোনালোকে নিৰি নাইন এপত গৈ এছ ফাইভখন চালে গম পাব, মানে তেওঁলোকৰ যি কষ্ট, যেনেকৈ তেওঁলোকে কাহিনীটো লৈ গৈছে, বা তেওঁলোকে ইমান কষ্ট কৰি কাম কৰিছে। গতিকে আমাৰ ইণ্ডাষ্ট্ৰীত এনেকুৱা আমি বহুত মানুহ আছে যিসকলে ভাল কাম কৰিবৰ কাৰণে ইচ্ছুক, আৰু যিসকলে কামটো ভাল কৰিবৰ কাৰণে বহুত পৰ্যায়লৈকে কষ্ট কৰিবৰ কাৰণে ইচ্ছুক। সেইকাৰণে এতিয়া আমি ভাস্কৰ আমি সামৰিব লাগিব অনুষ্ঠান। সেইকাৰণে মই দৰ্শকক এটা কথা জনাব বিচাৰিম, আপোনালোক যিসকলে এতিয়ালৈকে এছ ফাইভখন চোৱা নাই, আপোনালোকে চাওক,
নিডি নাইন ডাউনলোড কৰক, সাবস্ক্রাইব কৰক, কৰি এছ ফাইভ চাওক। এছ ফাইভৰ দুই এটা এপিছোড আমি ফ্ৰীকেও দেখাই আছোঁ নিডি নাইন এপত, আৰু গতিকে আপোনালোকে ফ্ৰীকেও চাব পাৰিব। আৰু এটা কথা পাহৰি নাযাব, ভাস্কৰ আৰু মই দুয়ো একেলগে কওঁ যে আপোনালোকে চাই ভোট কৰিব, চাই ভোট কৰিব, হয়, তাতে ভোটিং বাটনটো আছে, আপোনালোকে ভোট কৰিব। যদি ভাস্কৰহঁতৰ দৰে নতুন নতুন টেলেণ্টেড মানুহবিলাকে কৰা আৰু কাম চাব বিচাৰে তেতিয়াহ'লে আপোনালোকে নিডি নাইনত ভোট কৰিব লাগিব, কাৰণ মই অলপমান ষ্ট্ৰিক্ট প্ৰডিউচাৰ দেই। তেওঁলোকে যদি ভোট ভোট যদি তেওঁলোকে কমকৈ পায় তেতিয়াহ'লে কিন্তু তেওঁলোকক আৰু ভৱিষ্যতে মই কাম নিদিওঁ। গতিকে আপোনালোকে আৰু ভোট দিব যাতে আমি আৰু নতুন কাম পাওঁ চিজনটো, যিখিনি বিচাৰি আছে চিজনটো, হয়, চিজনটো যাতে আমি কৰিব পাৰোঁ। আৰু চবতকৈ ডাঙৰ কথা কি হয়, ইণ্ডাষ্ট্ৰি এটা মোৰ অলপ ক'বলগীয়া আছিল লাষ্টৰ কথাখিনি, তাৰমানে ইণ্ডাষ্ট্ৰি এটা ডেভেলপমেণ্ট যদি হ'ব লাগে, ডেভেলপ হ'ব লাগে ইণ্ডাষ্ট্ৰি এটা, অকল প্ৰডিউচাৰ ডাইৰেক্টৰখিনি নহ'ব, অডিয়েঞ্চো লাগিব। অডিয়েঞ্চ নহ'লে কোনো এটা ইণ্ডাষ্ট্ৰি, মানে যিটো আমাৰ ইণ্ডাষ্ট্ৰি এণ্টাৰটেইনমেণ্ট ইণ্ডাষ্ট্ৰি, অডিয়েঞ্চ নহ'লে আগবাঢ়িব নোৱাৰে। তো আপোনালোকে যিখিনি যদি ছাপৰ্ট কৰে তেতিয়াহ'লে আৰু বহুত নতুন নতুন মানে ল'ৰা ছোৱালী ইয়াৰ পৰা ওলাই যাব পাৰিব। আমাৰ মাটিৰ পৰা কেতিয়াবা নৱাজুদ্দিন ওলাব, আমাৰ মাটিৰ পৰা ৰাজকুমাৰ ওলাব, আমাৰ মাটিৰ পৰা আদিল হুছেইন ওলাই গৈছে, আদিল হুছেইন ওলাই গৈছে। তো এনেকুৱা আৰু বহুত টেলেণ্ট জন্ম হ'ব। আমি থাকোঁ নাথাকোঁ পিছত, আমি কিমান বছৰ থাকোঁ এইটো নাজানো, কিন্তু যাতে ইয়াৰ পৰা টেলেণ্ট ওলাই থাকে। আৰু তাৰ কাৰণে নিউ নাইনে চেষ্টাটো কৰি আছে, আপোনালোকে খালি ছাপৰ্ট কৰক। না, অসমত প্লেটফৰ্ম নাই বুলি কৈছিল, গতিকে আমি এটা প্লেটফৰ্ম সৃষ্টি কৰিছোঁ। আজি ভাস্কৰ শৰ্মাই খুব সুন্দৰ কথা এটা কৈছে, মই ভাবিছিলোঁ তেওঁ অভিনেতা অভিনেত্ৰীৰ কথা ক'ব, নহয়, ইণ্ডাষ্ট্ৰিটো জীয়াই থাকিবলৈ হ'লে মূল চালিকা শক্তি কিন্তু দৰ্শক হয়। আপুনি অডিয়েঞ্চ লাগিবই, দৰ্শক লাগিবই, ভিউৱাৰ্ছ লাগিবই, আপোনালোকে চাব লাগিব, আপোনালোকে ভুল ভ্ৰান্তিবোৰ দেখুৱাই দিব লাগিব। আমি তাৰপিছত আকৌ নতুনকৈ সেই বস্তুটো আৰু পলিছ কৰিব পাৰিম আৰু ডেভেলপ কৰিব পাৰিম তেতিয়া, আৰু তেতিয়া আৰু ভাল ভাল নতুন নতুন কাম আমি আপোনালোকক উপহাৰ দিব পাৰিম। গতিকে আমি কষ্ট কৰি আছোঁ, মই কষ্ট কৰি আছোঁ, ভাস্কৰহঁতে কষ্ট কৰি আছে, আমাৰ নিডি নাইন মেডিয়াৰ যিখিনি জড়িত ব্যক্তি সকলোৱে আমি বহুত অহৰহ কষ্ট কৰি আছোঁ। আপোনালোকে এপটো চালে গম পাব, আমি আমাৰ টেকনিকেল পাৰ্চনসকলেও মানে সদায় চেষ্টা কৰি আছে যাতে এটা আপগ্ৰেড দিব পাৰে, সদায় এটা মানে আপডেটেড এটা ভাৰ্চন যাতে আপোনালোকক দিব পাৰে, আপোনালোকে যাতে নিডি নাইনটোক এটা নেশ্যনেল বা ইণ্টাৰনেশ্যনেল প্লেটফৰ্মৰ লগত কম্পেয়াৰ কৰিব পাৰে। আমাৰ টেকনিকেল পাৰ্চনসকলেও সেইখিনি কষ্ট কৰি আছে। তো নিডি নাইন নিডি মিডিয়া অফিচি প্ৰাইভেট লিমিটেডৰ লগত জড়িত যিমানখিনি ব্যক্তি আছে সকলোৱে কষ্ট কৰিছে, কিন্তু আমাৰ কষ্টৰ একমাত্ৰ উদ্দেশ্য হৈছে যাতে আমাৰ ভিউৱাৰ্ছসকলে ভাল পায়। ভাল পায়, গতিকে আপোনালোকৰ ভালপোৱাটোনো আমি কেনেকৈ গম পাম, আপোনালোকে চাই ছাবস্ক্ৰাইব কৰি আপোনালোকে ভোটিং কৰিলে আমি গম পাম যে হয় আপোনালোকে ভাল পাইছে। আৰু বেলেগকো ছাবস্ক্ৰাইব কৰিবৰ কাৰণে কওক। আমি সকলোকে পুনৰবাৰ ধন্যবাদ জনাইছোঁ আমাৰ এই অনুষ্ঠান চোৱাৰ বাবে, আৰু সকলোকে অনুৰোধ জনাইছোঁ আপোনালোক আমাৰ সৈতে সদায় এনেদৰে থাকিব, আমাক উৎসাহ যোগাব আৰু আমাৰ এই যাত্ৰাত সহযাত্ৰী হ'ব। ধন্যবাদ।